নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ এন্ট্ৰেন্স আপোনালোকৰ বিএসসি নাৰ্ছিং জিএনএম এএনএম অল নাৰ্ছিং কোৰ্সৰ বাবে ইম্পৰ্টেন্ট হয় মাৰাথন ক্লাছ লৈছো তিনটা টপিকৰ ওপৰত আপোনালোকৰ নিশ্চয় দেখা পাইছে বায়োলজি কেমিষ্ট্ৰি ফিজিক্স এই তিনটা বিষয়ত আমি মাৰাথন লৈছো তো লেন্থ হ'ব পাৰে ভিডিওটো নিশ্চয় সম্পূৰ্ণকৈ চাবলৈ চেষ্টা কৰিব স্কিপ নকৰিব তো আপোনালোকৰ নেক্সট বাৰৰ যোনটো ভিডিও দিছিলো হেতুত আপোনালোকক কৈছিলো যে এদিনত আপোনালোকৰ 1k ভিউজ কিন্তু আপোনালোকে হেতু কেতিয়া পূৰণ নকৰিলে আৰু আপোনালোকৰ 300 আপোনালোকৰ লাইকস ডিমান্ড কৰিছিল হেতু আপোনালোকে পূৰণ নকৰিলে বহুত দুখিত আপোনালোকে যেহেতু নাই দিয়া ইমান মৰম তো হলো এটো আপোনালোকৰ আজি ভিডিওটো আপোনালোকে নিশ্চয় সম্পূৰ্ণ কৰিব বুলি আশা কৰিছো 1k ভিউ আৰু 300 লাইকস এদিনত আপোনালোকৰ তিনটা টপিক লৈ আহিছো তো আপোনালোকে ভালদৰে চাব শেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে আৰু চেনেল সাবস্ক্ৰাইব কৰিব নাপাৰিব যাতে আগন্তুক দিনলৈ আপোনালোকৰ নাৰ্ছিঙৰ যিকোনো কোৰ্সৰ আপোনালোকৰ আপডেটসমূহ পাবলৈ আৰু ভিডিওসমূহ পাবলৈ তো আপোনালোকৰ এডমিট ডাউনলোড দিয়ালৈকে অথবা এক্সামৰ পিছত আপোনালোকে কি কৰিব লাগিব সকলোবোৰ মই এই ভিডিওটোৰ দ্বাৰা আপোনালোকে পাই যাব তো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আৰম্ভ কৰিছো প্ৰথম কোৱেশ্যনটো তো ফাৰ্স্ট কোৱেশ্যন দি সুইসাইডাল বেগস অফ দি সেল আৰ সুইসাইডাল বেগস অফ দি সেলস আৰ তো মক টেষ্ট হিচাপে দিবলৈ চেষ্টা কৰিব হেখত আপোনালোকক কোৱেশ্যন কিমানটা হিচাপ কৰি ল'ব টোটাল কোৱেশ্যন গিটাৰ পাৰ্টকে আপোনালোকে কোনটোৰ কিমান শুদ্ধ হ'ল এটো নিশ্চয় জনাবলৈ নাপাহৰিব হেখত কমেন্ট সেকশন আৰু প্লাস আপোনালোকৰ যদি শুদ্ধ হয় তেন্তে +1 কৰি কাউন্ট কৰি যাব মাৰ্কসমূহ প্ৰথম কোৱেশ্যন দি আছে দি সুইসাইডাল বেগস অফ দি সেল আৰ তো অপচন দি আছে অপচন কেইটা চাই লওক আপোনালোকে লাইসোসোমস ডাইকটোসোমস আৰু রাইবোসোমস এন্ড ফেগোসোমস তো দি সুইসাইডাল বেগস অফ দি সেলস আৰ শুদ্ধ আনসাৰ দিবলৈ চেষ্টা কৰক ফাৰ্স্ট কোৱেশ্যনটোৰ ৰাইট আনসাৰ হ'ব অপচন নম্বৰ এ লাইসোসোমস সুইসাইডাল বেগস অফ দি সেলস আৰ লাইসোসোমস নেক্সট কোৱেশ্যন চাব কোৱেশ্যন নম্বৰ 2 দি আছে fluid mosaic model of plasma membrane was proposed by fluid mosaic model of plasma membrane was proposed by তো অপচন দি আছে ওয়াটসন এন্ড ক্রিক এলফনসো ক্ৰোটি আৰু ৰবাৰ্ট হুক আৰু সিঙ্গাৰ এন্ড নিকলসন তো শুদ্ধ আনসাৰ দিবলৈ চেষ্টা কৰক আৰু শুদ্ধ হলে আপোনালোকৰ +1 কৰি যাবলৈ নাপাহৰিব অথবা আপোনালোক টোটালটো কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব আৰু সিৰিজটো কেনে পালে হেখত জনাবলৈ নাপাহৰিব fluid mosaic model of plasma membrane was proposed by Singer and Nicholson. Option number D is correct. Next question. Glycocalyx is associated with the option is nucleolus, plasma membrane, nucleus আৰু nucleosome. শুদ্ধ আনসাৰ দিবলৈ চেষ্টা কৰক মই কোৱাৰ আগতে তো question number 3 right answer হ'ব option number B plasma membrane. Glycocalyx is associated with plasma membrane. Next question sabo question number 4. Question number 4 di ase cell organelle without a membrane is to option di ase mitochondrion, liposome, ribosome aru microsome. তো cell organelle without a membrane is option 2 আপোনালোকৰ চাই লওক আৰু শুদ্ধ আনসাৰ দিবলৈ চেষ্টা কৰক তো correct answer is option number C ribosome. Cell organelle without a membrane is ribosome. Next question number 5. Axonema is a structure associated with the option is Golgi bodies, only flagella, only cilia. Did you say both cilia and flagella? Axonema is a structure associated with option question number 5 to right answer to দিব চেষ্টা কৰক আৰু শুদ্ধ হলে +1 কৰি যাবলৈ নাপাহৰিব question number 5 or right answer হ'ব both cilia and flagella হ'ব next question number 6 to দিয়া আছে আপোনালোকৰ rough endoplasmic reticulum is actively involved in the option আছে protein synthesis, hormone synthesis, lipid synthesis and carbohydrate synthesis তো R বুলিও আপোনালোকৰ শৰ্ট ফৰ্ম দিয়া থাকিব পাৰে তো এটো মনত ৰাখিব ফুল ফৰ্মটো হৈছে rough endoplasmic reticulum তো এটো কোড actively involved হৈ থাকে বুলি কৈছে অপচন কে চাই আনসাৰ দিবলৈ চেষ্টা কৰক কাৰেক্ট অপচন হ'ব আপোনালোকৰ অপচন নম্বৰ এ টো হ'ব protein
synthesis. Rough endoplasmic reticulum actively involved in protein synthesis. Next question 7 is DNA replication takes place during. DNA replication takes place during. So option is S phase, G1 phase, G2 phase and prophase. So question number 7 to right answer দিব চেষ্টা কৰক খুদ হলে +1 টা কৰি যাবলৈ নাপাৰিব ইয়াতে আপোনালোকৰ কাৰেক্ট অপচন হ'ব অপচন এ S phase ত DNA replication হয় S phase. Next question চাব question number 8. The plant of cell wall formation in a dividing cell is determined by. The plane of cell wall formation in a dividing cell is determined by Golgi apparatus, microfilaments, microtubules and endoplasmic reticulum. So option is answer দিব চেষ্টা কৰক 8 নম্বৰ question to. The plane of cell wall formation in a dividing cell is determined by right option hobo microtubules. Option number C is correct. Next question number 9. The first body segment of earthworm is so option is peristome, protostomy, stomium aru peristomium aru dise protostome. So option is answer dibol chesta korok prothome. The first body segment of earthworm is option C, peristomium. Peristomium is correct. Next question number 10. Question number 10. The secretion of tears, milk, sweat and oil are functions of which of the following tissues? So option is epithelial, nervous, loss, connective and lymphoid. So the secretion of tears, milk, sweat and oil are functions of which of the following tissues? Hetu se apnalokor option kita sai right answer dibol chesta korok. Correct answer apnalok 10 number hobo option A is epithelial tissues. Next part to ami discuss korim physics or opot dekha paise physics. To sailok physics or apnalokor ami biology question 10 ta শুদ্ধ কইলো অথবা 10 টা আমি ডিসকাস কইলো তো তারে আপোনালোকৰ কেটা শুদ্ধ হল কমেন্ট সেকশনত জনাব পাৰ্ট কে আৰু এটা ফিজিক্সৰ আৰম্ভ কৰিছো ফিজিক্সৰ আপোনালোকে চাব তো one of them say a dimensional constant is তো option ke চাই লওক Poisson's ratio, universal gravitational constant, relative density, refractive index. So dimensional constant is option B is correct, universal gravitational constant. So option D say B2 or B2 correct hole. Next question, the SI unit of power is joule, newton, arc and watt. SI unit power or SI unit is watt. Option D is correct. So আপোনালোকৰ শুদ্ধ হৈছে চাগে তো নিউটন কাৰ একক হেতু আপোনালোকে SI একক হেতু আপোনালোকে কমেন্ট সেকশনত জনাব কমেন্ট সেকশনত জনাবলৈ একেবাৰে নাপাহৰিব ইম্পৰ্টেন্ট হয় কমেন্ট সেকশনত জনাব Next question number 3. The distance at which average radius of the earth orbit substance and angle of one arc second is. So option D say parsec, light year, astronomical unit or did the unified atomic unit. So correct answer hobo apnalok option number A, parsec. Question number 4. When a particle returns to its initial point, its the option is displacement is 0, instantaneous speed is 0, distance is 0, average speed is 0. So correct answer আপোনালোকে দিবলৈ চেষ্টা কৰক তো correct option হ'ব আপোনালোকৰ ইয়াতে option A, displacement is 0. Next there is question number 5. The dimensional formula of Planck's constant is. So dimensional formula of Planck's constant who say. So option kita চাই লওক correct answer দিবলৈ চেষ্টা কৰক তো option কিটাৰ পৰা আপোনালোকৰ correct answer হ'ব option A, ml
ml2 t minus 1 এটো হ'ব আপোনালোকৰ কারেক্ট অপশন এ ইজ কারেক্ট নেক্সট আপোনালোকে চাব যদি ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰিব শেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে আৰু এই ধৰণৰ কোৱেশ্চন পাবলৈ নিশ্চয় চেনেল সাবস্ক্ৰাইব কৰিব নাপাৰিব আৰু বেল আইকনটো দবাই ৰাখিব নেক্সট question number 6 which of the following is not a vector quantity তো ইয়াতে হলিছে কোনটো ভেক্টৰ কোয়ান্টিটি নহয় বুলি কৈছে অপচন কেইটা চালে মোমেন্টাম ওয়েট পটেনশিয়াল এনাৰ্জি আৰু নিউক্লিয়াৰ স্পিন তো কোনটো ভেক্টৰ কোয়ান্টিটি নহয় তো কারেক্ট আনসার অপশন সি পটেনশিয়াল এনার্জি আর বাকি কিটা হয় ভেক্টর কোয়ান্টিটি মোমেন্টাম ওয়েট এন্ড নিউক্লিয়ার স্পিন কিটা হৈছে ভেক্টর কোয়ান্টিটি আর পটেনশিয়াল এনার্জি তো হৈছে ভেক্টর কোয়ান্টিটি নহয় বুলি কৈছে নেক্সট কোৱেশ্চন the scalar quantity among the following is scalar quantity among the following কোনটো scalar quantity হদিছে তো অপশন দিছে elementary area magnetic field strength weight of body electric potential তো scalar quantity নহয় কোনটো বুলি কৈছে তো হেতু হ'ব আপোনালোকৰ অপশন ডি electric potential যি হৈছে scalar quantity next question তো next question number 8 আপোনালোকৰ নিউমেৰিকেল কোৱেশ্চনো আহিব নিশ্চয় আপোনালোকৰ ক্লাস 12 লকে যদি আপোনালোকে ফিজিক্সৰ সাবজেক্টটো নিশ্চয় আপোনালোকৰ যেটো বিএসসি নাৰ্ছিং কম্পালসৰি হয় তো আপোনালোকে তাতে ফিজিক্সৰ এই ধৰণৰ নিউমেৰিকেল কোৱেশ্চন পাইছিলে তো আপোনালোকে তাতে যোনটো নেকি আপোনালোকৰ এনসিইআৰটি বুক আছে তাৰ পৰা আপোনালোকে বহুত প্ৰেক্টিস কৰিব পাৰে তো কোৱেশ্চনবোৰ যেহেতু আপোনালোকৰ হাই সেকেন্ডাৰী লেভেলৰে হয় তো আপোনালোকৰ সায়েন্সৰ গতিখিনি যেহেতু তো হেকিটা আপোনালোকে চাই লব নেক্সট আপোনালোক এটো দিছে দি কম্পোনেন্টস অফ দি সাম অফ টু ভেক্টৰস 2i plus 3j and 2j plus 3k along x and y directions respectively are তো অপশন কিটা চাই আপোনালোকে আনসার দিবলৈ চেষ্টা কৰক হেতু সামে হয় আপোনালোকৰ নিউমেৰিকেল তো আপোনালোকে কৰিও চাব পাৰে তো কারেক্ট অপশন এ 2 and 5 হ'ব next question sabo next question number 9 swimming is based on the principle of to option diase Newton first law Newton second law Newton third law and none of this to swimming junto apnaloke hatur hetu ki principle hoy ligese to option kitar par sai apnaloke answer dibole chesta korok aru শুদ্ধ hole apnaloke +1 koribole ekebare na paibo karon apnaloke score tu hekhot janabo laibo comment section janabo So swimming is based on the principle of Newton's third law. Option C is correct. Next question number 10 is session 3 নহয় physics or last question হয় তো আমি 10 কে 30 টা question লৈছো তিনটা পার্টত next question what determines the nature of the path followed by the particle তো speed acceleration velocity none of this তো আপোনালোকৰ ইয়াতে determines the nature of the path followed by the particle হেতু হ'ব কারেক্ট আনসারটো দিবলৈ চেষ্টা কৰক অপশন কিটা চাই শুদ্ধ হলে আপোনালোকে +1 কৰিবলৈ নাপাৰিব কারেক্ট অপশন হ'ব সেকেন্ড বি acceleration followed by the particle acceleration next হ'ব আপোনালোকৰ কেমিষ্ট্ৰি পাৰ্ট তো আমি দুটা সেকশন ডিসকাস কৰিলো তো কেনে পালে কমেন্ট সেকশনত জনাবলৈ নাপাৰিব এই সেশনটিৰ লাষ্ট সেকশন হয় কেমিষ্ট্ৰি আমি কেইটামান কোৱেশ্চন ডিসকাস কৰিম তো যদিহে ভাল পায় তেন্তে নিশ্চয় লাইক কৰিব বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি নাপাৰিব আৰু চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব যাতে আগন্তুক দিনত এই ধৰণৰ ভিডিঅ' মই আপোনালোকে প্ৰথমে পাই যায় নটিফিকেশনটো পাই যায় তো বেল আইকনটো দবাই ৰাখিব তো আজি টাৰ্গেটটো আপোনালোকৰ নিশ্চয় গম পাইছে 1k ভিউজ হ'ব লাগিব এদিনত 1k ভিউজ আৰু আপোনালোকৰ 300 লাইকস এটো পূৰণ কৰি দিব আপোনালোকে নিশ্চয় তো প্ৰথম কোৱেশ্চন দিয়া আছে addition of oxygen to an element or a compound is termed as তো এডিশন যদি আপোনালোকে এডিশন অৰ্থটো বুজি পাইছে নিশ্চয় গেইন এডিশন বা প্লাস কৰা addition to oxygen to an element or a compound is termed as যদি হে অক্সিজেন এলিমেন্টত প্লাস কৰা হয় বা আপোনালোকৰ যোগ কৰা হয় তেন্তে সেই টাৰ্মটো কম্পাউণ্ডৰ
টাৰ্মটো কি কোৱা হয় তো অপশ্যনকেইটা চাই লওক আপোনালোকে অক্সিডেশ্যন ৰিডাকশ্যন আয়নাইজেশ্যন এণ্ড ৰেডক্স ৰিয়েকশ্যন তো অপশ্যনকেইটা চাই এনচাৰ দিবলৈ চেষ্টা কৰক আৰু শুদ্ধ হ'লে আপোনালোকে +1 কৰিবলৈ নাপাহৰিব Addition of oxygen to an element or a compound is termed as oxidation যদিহে অক্সিজেন এডিশ্যন কৰে তেন্তে অক্সিডেশ্যন যদিহে অক্সিজেন আপোনালোকৰ লছ কৰে তেন্তে ৰিডাকশ্যন হ'ব মনত ৰাখিব এইটো কথা নেক্সট কোৱেশ্যন চাব কোৱেশ্যন নম্বৰ 2 দি আছে radioactive isotope of hydrogen is radioactive isotope of hydrogen is তো অপশ্যন দিছে ইউৰেনিয়াম deuterium আৰু tritium তো radioactive isotope of hydrogen is অপশ্যন কেইটা চাই এনচাৰ দিবলৈ চেষ্টা কৰক 2 সেকেন্ড সময় দিছো তো কাৰেক্ট ইয়াতে আপোনালোকৰ হ'ব অপশ্যন সি tritium radioactive isotope of hydrogen is tritium next syngas is a mixture of option ke sai lok correct answer dibole chesta korok CO2 plus H2 CO plus H2 CO plus CO2 did this CO plus O2 to correct answer dibole chesta korok syngas is a mixture of carbon plus hydrogen option B is correct Option B is correct. Syngas is a mixture of carbon monoxide and hydrogen gas. Next, question number 4. Heavy water is used as a option is a fuel in engine, semiconductor, moderator in nuclear reactors, insulators in steam engines. So heavy water is used as a correct option to reverse korok option C is correct moderator in nuclear reactors next question number 5 the compound formed upon combustion of potassium metal in excess air is to option kita sai lok গোটেই গিটা চাই লব আৰু শুদ্ধ আনসাৰ দিবলৈ চেষ্টা কৰক তো আপোনালোকৰ ৰাইট অপচন হ'ব অপচন সি KO2 তো ইয়াতে আপোনালোকৰ ৰিঅ্যাকচনটো চাই লব কেনে ধৰণে হ'ব K প্লাস K মানে আপোনালোকৰ পটাছিয়াম যেটো O অক্সিজেন তো এটো গ্যাস ফৰ্মত থাকিব আপোনালোকৰ আৰু আপোনালোকৰ ফৰ্ম হ'বগৈ KO2 এই ধৰণে KO2 হ'বগৈ metal potassium metal in excess air etu form koribo KO2 next aba apnaloke question number 6 what color is imparted into the flame when lithium is burnt to color is imparted into the flame when lithium is burnt jodi lithium to apnalok gorom kora hoy tetia ki color hobo boli kase to option A di ase golden yellow brick red ক্রিমসন রেড আৰু গ্ৰেসি গ্ৰীন তো অপচন কিটাৰ পৰা চাই ৰাইট আনসাৰ দিবলৈ চেষ্টা কৰক শুদ্ধ হলে +1 কৰিবলৈ নাপাহৰিব তো ইয়াৰে কাৰেক্ট অপচন হ'ব অপচন সি ক্রিমসন ৰেড কালাৰ হ'ব নেক্সট লিথিয়াম shows diagonal relationship with lithium diagonal structure show কৰে তো কাৰ লগত ৰিলেশনত আহি বুলি কৈছে তো সোডিয়াম ম্যাগনেসিয়াম ক্যালসিয়াম আৰু অ্যালুমিনিয়াম তো লিথিয়াম shows diagonal relationship with magnesium option B is correct next 8 number question to di ase an aqueous solution of borax is तो ऑप्शन दिया আছে neutral amphoteric basic acidic तो an aqueous solution of borax is ऑप्शन तो চাই আপোনালোকে आंसर দিবলৈ চেষ্টা কৰক তো কাৰেক্ট অপচন হ'ব আপোনালোকৰ বেসিক
C2 correct option. Next, thermodynamically the most stable form of carbon is diamond, graphite, fluorescence, coal. So thermodynamically the most stable form of carbon is graphite. So আপোনালোক graphite to হৈছে most stable form of carbon. আৰু graphite to আপোনালোক ক'ত ব্যৱহাৰ হয় আপোনালোকৰ যোনটো কাট পেন্সিল ব্যৱহাৰ ইউজ কৰে পেন্সিল তো তাত থকা আপোনালোকৰ কলা অংশটো হৈছে graphite. Option B is correct. Next question দিছে question number 10. The type of hybridization of boron in diboron is. তো type to হৈছে hybridization boron or diboron type 2 hybridization or তো sp sp2 sp3 and dsp2 কোনটো হ'ব boron or hybridization diboron type 2. তো অপশন কেইটা চাই এনসার দিব চেষ্টা কৰ শুদ্ধ হলে +1 কৰিব আৰু হেকত স্কোৰটো জনাবলৈ একেবাৰে নাপাৰিব। আৰু 10 নম্বৰ কোৱেশ্চনটো ৰাইট অপশন হ'ব আপোনালোকৰ অপশন সি sp3 তো বৰণৰ হাইব্ৰিডেশন ডাইবৰেন টাইপটো হ'ব sp3। তো আপোনালোকৰ সিৰিজটো চাই কেনে পালে জনাবলৈ নাপাৰিব। যদি ভাল পাইছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিবলৈ নাপাৰিব বন্ধুবৰ্গৰ সৈতে আৰু চেনেলটি সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই ৰাখিব যাতে আগন্তুক দিনত এই ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে নটিফিকেশনসমূহ পাই থাকে। তো যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব আৰু হেকত আপোনালোকৰ স্কোৰ কিমান হ'ল 30টাৰ ভিতৰত টোটেল 30টা কোৱেশ্চন আমি ডিসকাস কৰিলো মাৰাথন হিচাপে তিনটা পাৰ্টৰ আপোনালোকৰ ফিজিক্স কেমিষ্ট্ৰি বায়োলজি। তো 30টাৰ ভিতৰত কেটা শুদ্ধ হ'ল কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব আৰু নেক্সট আপোনালোকৰ এই ধৰণৰ সিৰিজ লাগে না নালাগে আপোনালোকে নিশ্চয় কমেন্ট সেকশনত জনাব আৰু আপোনালোকৰ 1k ভিউজ আৰু 300 লাইক আপোনালোকৰ এটো পূৰণ কৰিব তেতিয়া আপোনালোকৰ নেক্সট ভিডিঅ' আহিব। তো আজিলৈ আহো নেক্সট ভিডিঅ' লগ পাম ধন্যবাদ।